Morning everyone. So আজি তোমালোকৰ macro economics series 45 হ'ব economics paradox okay যোৱা ক্লাছত আমি ইনকাম বা আয় পদ্ধতিৰ বিষয়ে আলোচনা কৰিছিলো ৰিভিউ ক্লাছত okay আজি আমি expenditure method okay কি মেথড expenditure method কৈছিলো সগে expenditure method বা এটো আৰু এটা নাম আছে ইনকাম ডিসপোজাল মেথড ওকে সো হেতু লৈ পেলাই আমি ডিসকাশন কৰিম আৰু তাৰ লগে লগে আমি তাৰ লগত জড়িত কথাখিনি আলোচনা কৰিম means how to calculate national income under expenditure method or income disposal method okay so review কৰিব যাওতে মই ইয়াত সোৱা কেইটামান কথা অকমান সৰুকে লিখি লৈছো আমি জানানে এখন দেশৰ ৰাষ্ট্ৰীয় বা জাতীয় আয়খিনি আমি কি বুলি কও জানানে কান্ট্ৰিখনৰ জিএনপি মানে হৈছে কান্ট্ৰিখনৰ জিএনআই আৰু সেইখিনি হৈছে কান্ট্ৰিখনৰ জিএনই মই কও বিচাৰিছো গ্ৰছ নেশনাল প্ৰডাক্ট নাথিং বাট গ্ৰছ নেশনাল ইনকাম নাথিং বাট গ্ৰছ নেশনাল এক্সপেন্ডিচাৰ এই যে মই গ্ৰছ নেশনাল এক্সপেন্ডিচাৰ শব্দটো লিখিছো দ্যাট মিন্স দেশখনৰ মুঠ যিখিনি আয় সেইখিনি দেশক ব্যয় হয় আৰু ব্যয়ৰ কনসেপ্টখিনি যেতিয়া তুমি প্লাস কৰিবা তুমি আকৌ দেশখনৰ আয়খিনি পাবা তে প্ৰশ্নটো হৈছে দেশখনৰ মুঠ জাতীয় বা ৰাষ্ট্ৰীয় আয়খিনি ব্যয় যে হয় সেই ব্যয়টো কেইটা খণ্ডৰ মাজত হয় আমি খণ্ডটো ভগাই লৈছো এজন ইন্ডিভিজুয়ালি ব্যয় সবেই কৰে কিন্তু ব্যয় এজনকে কৰাটো দেশখনৰ কাৰণ সম্ভৱ নহয় উলোৱা ওকে যাৰ কাৰণে আমি খণ্ড বা প্ৰতিটো একোটা সেক্টৰছ হৈ ভগাই লৈছো ওকে হেফালৰ পৰা চাব গলে সদায় মনত ৰাখিবা দেশখনৰ ৰাষ্ট্ৰীয় বা জাতীয় আয় মিন্স দেশখনৰ আয় চাৰিটা খণ্ডৰ মাজত ব্যয় হয় ওকে আৰু সেই চাৰিটা খণ্ড কোন জানানে হাউস হোল্ড সেক্টৰ প্ৰডিউসিং বা ফাৰ্ম সেক্টৰ গভৰ্নমেন্ট সেক্টৰ এন্ড ৰেষ্ট অফ দা ওয়ার্ল্ড সেক্টৰ সো পৰিয়াল খণ্ড উৎপাদন খণ্ড বা প্ৰতিষ্ঠান চৰকাৰী খণ্ড আৰু পৃথিৱীৰ বাকি অংশক আমি খণ্ড বুলি কও so there are four sectors where total income is কি spended that means what পৰিয়াল খণ্ডই কিমান ব্যয় কৰে producing sector বা উৎপাদন খণ্ডটোৱে কিমান ব্যয় কৰে দেশখনৰ চৰকাৰে কিমান ব্যয় কৰে আৰু পৃথিৱীৰ বাকি অংশ means foreign sectorে কিমান ব্যয় কৰে ক্লিয়াৰ সো গুটেই ব্যয়খিনি মিলি পেলাই হৈছে দেশখনৰ কি জাতীয় আয় ক্লিয়াৰ সো সেই প্ৰসেসটো আমি কেনেকা উলাম হেতু উলাবৰ কাৰণে কি কৰিছো সোৱা এই খণ্ড কেইটাই যে ব্যয় কৰে সেই ব্যয়খিনি কাকো আমি চাৰিটা ভাগত ভাগ কৰিব পাৰো মিন্স ব্যয়খিনি যে চাৰিটা খণ্ডই কৰে কত ব্যয় কৰে খণ্ড চাৰিটা ওকে খণ্ড চাৰিটা হাউস হোল্ড সেক্টৰ producing sector government sector and rest of the world or external sector okay so এই খণ্ড চাৰিটাই ব্যয় কত কৰে খণ্ড চাৰিটা বাট খণ্ড কেইটাই ব্যয় কত কৰে ক্লিয়াৰ সেই খণ্ড চাৰিটাই ব্যয় কত কৰে তেতিয়া হলে এই খণ্ড চাৰিটাই ব্যয় কত কৰা কথাটো কব গলে মই কত কৰাটো লিখাইছো চাৰিটা ভাগত আমি খৰচটো কৰো ক্লিয়াৰ তাৰে প্ৰথমটো হৈছে প্ৰাইভেট এবিলাক মই আগত বুজাই আহিছো প্ৰাইভেট final consumption okay private final consumption expenditure okay private final consumption expenditure number 2 government final consumption মই তো শর্টকে লিখিলো consumption expenditure number 3 তোমার gross domestic capital formation okay formation number 4 net export okay so net export nothing but export minus import clear so finally interesting concept তুমি চাবা দেশখনৰ খণ্ড কেইটা চাৰিটা
household sector, producing sector, government sector and rest of the world sector বা external sector. ওকে, তো খণ্ড হিসাবে চাৰিটা খণ্ড হ'ল আৰু সেই চাৰিটা খণ্ডই ব্যয় ক'ত ক'ত কৰে তেতিয়াহ'লে ব্যয়ৰ কনচেপ্টটো ক'ত ক'ত কৰে সেইটো চাব গ'লে মই এনেকৈ লিখিছোঁ বেচৰকাৰী চূড়ান্ত উপভোগ ব্যয়, চৰকাৰৰ চূড়ান্ত উপভোগ ব্যয়, গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন মুঠ ঘৰুৱা মূলধন গঠন, net export শুদ্ধ ৰপ্তানি. Okay, so these are the four categories under which we spend our money. Okay, private final consumption expenditure, government final consumption expenditure, okay, gross domestic capital formation and finally net export. Clear? Means চাৰিটা খণ্ডই যে ব্যয় কৰে সেই ব্যয় এইখিনিত কৰে. Clear? এতিয়া ইয়াৰে তোমাৰ এইটোৱে মই যোৱা ক্লাছত আগৰ ক্লাছবিলাকত কৈ আহিছিলোঁ প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰে তোমাক নিউমাৰিকেলত প্ৰব্লেম নকৰে, ইউ নকৰে কেৱল এই গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন নামৰ কনচেপ্টটো তুমি ডিৰেক্টলি প্ৰত্যক্ষভাৱে নিউমাৰিকেলত ডেটাত নাপাবও পাৰা. ক্লিয়াৰ? যদি তুমি গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যনটো নোপোৱা তেতিয়াহ'লে তুমি কি পাবা জানানে? গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন, মুঠ স্থিৰ মূলধন গঠন. অ'কে, স্থিৰ মূলধন গঠনটো যদি পাবা তাৰ লগত তুমি কি কৰিবা? ইনভেণ্টৰী ইনভেষ্টমেণ্ট বোলা কনচেপ্টক প্লাছ কৰিবা. মিনছ গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনৰ লগত ইনভেণ্টৰী ইনভেষ্টমেণ্টটো প্লাছ কৰিবা, তুমি পাই যাবা গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন. ক্লিয়াৰ? মিনছ গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন প্লাছ ইনভেণ্টৰী ইনভেষ্টমেণ্ট নাথিং বাট গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন. ক্লিয়াৰ? কিন্তু কুৱেশ্যন হৈছে গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনটো যদি তুমি ডিৰেক্টলি নোপোৱা, অ'কে, তেতিয়াহ'লে তুমি এই তিনিটা বস্তু প্লাছ কৰিবা. তিনিটা কি কি? গ্ৰছ বিজনেছ ফিক্সড ইনভেষ্টমেণ্ট মিনছ প্ৰাইভেট ছেক্টৰে কৰা ইনভেষ্টমেণ্ট, গ্ৰছ ৰেচিডেঞ্চিয়েল কনষ্ট্ৰাকশ্যন ইনভেষ্টমেণ্টছ মিনছ হাউচ হোল্ডে ইনভেষ্ট কৰা নিজৰ কনষ্ট্ৰাকশ্যন অফ হাউচ সেইবিলাকত খৰচ, আৰু গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট মিনছ গভৰ্ণমেণ্টে কৰা ইকনমিক ইনভেষ্টমেণ্ট. অ'কে, তিনি ধৰণৰ ইনভেষ্টমেণ্ট লিখিছোঁ. প্ৰাইভেট ছেক্টৰে কৰা ডিফাৰেণ্ট কাইণ্ড প্লাণ্ট মেচিনেৰীত ইনভেষ্টমেণ্ট, হাউচ হোল্ডে কৰা হাউচ কনষ্ট্ৰাকশ্যনৰ ইনভেষ্টমেণ্ট আৰু গভৰ্ণমেণ্টে কৰা ডিফাৰেণ্ট কাইণ্ড অফ ইনভেষ্টমেণ্ট. অ'কে, চ' এই তিনিটা ইনভেষ্টমেণ্ট যেতিয়া তুমি একেলগে প্লাছ কৰিবা তুমি ফাইনেলি পাই যাবা গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন. ক্লিয়াৰ? আৰু গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনটো যদি ডাইৰেক্ট থাকে তেতিয়াহ'লে ইয়াৰ লগত তুমি প্লাছ কৰি দিবা কি? ইনভেণ্টৰী হোৱাট? ইনভেষ্টমেণ্ট. অ'কে, মিনছ গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনটো যদি ডাইৰেক্ট পোৱা তাৰ লগত তুমি ইনভেণ্টৰী ইনভেষ্টমেণ্ট প্লাছ কৰিবা, দুটাক একেলগে প্লাছ কৰিলে তুমি গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন পাবা. ক্লিয়াৰ? আৰু যদি তুমি গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনটো নোপোৱা তেতিয়াহ'লে তুমি এই তিনিটা বস্তুক প্লাছ কৰিবা, পাই যাবা এইটো. ইয়াৰ লগত তুমি ইনভেণ্টৰীক প্লাছ কৰি দিয়া, পাই যাবা গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন. অ'কে, ফাইনেলি মই ৰিপিট কৰি আছোঁ, যদি তোমাৰ গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন টাৰ্মছটো থাকে তেতিয়াহ'লে কোনো প্ৰব্লেমেই নাই, এইটো পাই গ'লা, ডেটা লিখি দিলা. কিন্তু যদি গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যনটো যদি তুমি নোপোৱা তেতিয়াহ'লে গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনৰ লগত ইনভেণ্টৰী ইনভেষ্টমেণ্টক প্লাছ কৰিবা. ক্লিয়াৰ? তুমি গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন পাই যাবা. আৰু যদি গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনটোও তুমি নোপোৱা তেতিয়াহ'লে তুমি এই তিনিটা বস্তু প্লাছ কৰিলে ফাইনেলি গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনটো পাবা. কি? গ্ৰছ ফিক্সড বিজনেছ ইনভেষ্টমেণ্ট বা গ্ৰছ বিজনেছ ফিক্সড ইনভেষ্টমেণ্ট, গ্ৰছ ৰেচিডেঞ্চিয়েল কনষ্ট্ৰাকশ্যন ইনভেষ্টমেণ্ট এণ্ড গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট. অ'কে, ফাইনেলি এডিং আপ দিছ থ্ৰী উই ফাইণ্ড আউট গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন এণ্ড আফটাৰ ডেট গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যনৰ লগত ইনভেণ্টৰী ইনভেষ্টমেণ্টক প্লাছ কৰিবা, তুমি পাই যাবা গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন. ক্লিয়াৰ? মিনছ আকৌ ৰিপিট কৰিছোঁ, এই তিনিটাক প্লাছ কৰিলে তুমি এইটোক পাবা, ইয়াৰ লগত ইনভেণ্টৰী ইনভেষ্টমেণ্টক প্লাছ কৰিবা, পাই যাবা এইটো. মিনছ এই দুটাক প্লাছ কৰিলে এইটোক পায়, আকৌ এইটো যদি নাথাকে গ্ৰছ ফিক্সড এই তিনিটাক প্লাছ কৰিবা, লগত ইনভেণ্টৰী ইনভেষ্টমেণ্টক প্লাছ কৰিবা, তুমি এইটো পাই যাবা. ক্লিয়াৰ? চ' ফাইনেলি গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন ওলোৱাৰ প্ৰচেছ মই দুটা ক'লোঁ, গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন প্লাছ ইনভেণ্টৰী ইনভেষ্টমেণ্ট, দিছ ইজ ওৱান. ছেকেণ্ড হৈছে গ্ৰছ বিজনেছ ফিক্সড ইনভেষ্টমেণ্ট, গ্ৰছ ৰেচিডেঞ্চিয়েল কনষ্ট্ৰাকশ্যন ইনভেষ্টমেণ্ট, গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট এইখিনিক প্লাছ কৰিবা, তাৰ লগত তুমি ইনভেণ্টৰী ইনভেষ্টমেণ্টক প্লাছ কৰিবা. ক্লিয়াৰ? ফাইনেলি তুমি পাই যাবা গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন. ক্লিয়াৰ? ফাইনেলি তুমি যেতিয়া এই চাৰিটা বস্তু পাই গ'লা আৰু এইটো কেনেকৈ ওলায় সেইখিনি ক'লোঁ, যেতিয়া পাই যাবা তেতিয়াহ'লে ফাইনেলি তুমি সেইখিনি পালে দেশখনৰ কি পাবা জানা? গ্ৰছ ডমেষ্টিক প্ৰডাক্ট.
at market price means তুমি GDP বোলা কনসেপ্টটো পাই যাবা ক্লিয়ার তেতিয়া হলে GDP MP under expenditure method or income disposal method private মই শর্টকে লিখিছো private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation plus NX means শুদ্ধ রপ্তানি okay so private final consumption expenditure government final consumption expenditure gross domestic capital formation plus net export okay এইখিনি বস্তু প্লাস কইলে ফাইনালি তুমি পাই যাবা দেশখনৰ কি মুঠ ঘৰুৱা উৎপাদন বজাৰ দৰত mean GDP MP nothing but private final consumption expenditure government final consumption expenditure gross domestic capital formation and net export okay so এইখিনি প্লাস কইলে তুমি পাই যাবা GDP MP okay আর ফাইনালি GDP MP যদি পাই যোৱা তাৰ পৰা তুমি কি কৰিবা GDP MP পাই যোৱাৰ লগে লগে তুমি GDP MP পালা GDP MP ৰ পৰা তুমি depreciation cost minus কৰিবা গ্ৰছৰ পৰা DC minus কৰিলে আগত একে পাই হিসা net পাই আৰু লগতে NIT minus কৰিবা means গ্ৰছৰ পৰা DC minus কৰিলে net ওলাই আৰু MP ৰ পৰা NIT minus কৰিলে FC ওলাই that means finally দেশখনৰ domestic income NDP FC পাই যাবা clear গোল দিয়া this is step 1 this is step 2 okay finally NDP FC জিতে পাই যাবা 3 number step তুমি national income NNP FC এটো ওলাই লব পাৰিবা কেনেকা NDP FC means domestic income NDP FC ৰ লগত তুমি NFI means factor income from abroad net sense of এটো প্লাস কৰি দিবা finally পাই যাবা country খনৰ national income okay step 3টা there are 3 facts okay তো unknown facts বুলি কোৱাৰ লগে লগে আমি এই কথাটো বুজো কি under expenditure method definitely we follow 3 steps when we কি solve the numerical problems clear তিজে হলে finally মই উলাম কি প্ৰথমে expenditure method বা income disposal methodত মই উলাম GDP MP আৰু GDP MP উলাবৰ কাৰণে মই কি কৰিম private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation and net export okay এখিনি প্লাস কৰিম GDP MP উলাই যাব GDP MP উলাই গলে GDP MP ৰ পৰা depreciation আৰু NIT net indirect tax minus কৰিবা পাই যাবা তুমি NDP FC means domestic income okay finally যেতিয়া domestic income পাবা domestic income পোৱাৰ ললে তাৰ লগত NFI concept প্লাস কৰিবা পাই যাবা কান্ট্ৰিখনৰ NNP FC means net national product at factor cost nothing but countries national income okay so these steps you definitely follow when you solve the problem key national income under expenditure method okay means ব্যয় পদ্ধতি তুমি জাতীয় আয় উলাবৰ কাৰণে এইখিনি কথা মানি চলিব লাগিব these are the key steps okay so এইখিনি বস্তু ভালকে ফলো কৰিবা সাবা ক্লিয়ার হৈ গল দিয়া এতিয়া এইখিনিৰ ওপৰত বেস কৰি পেলাই আমি এটা নিউমেৰিকেল প্ৰবলেম সলভ কৰো দিয়া আজি numerical problem যদি তুমি solve কৰা তেতিয়া হলে তাৰ কাৰণে মই এটা numerical problem লৈ লৈছো কিতাপৰ পৰা ওকে সো কিতাপৰ পৰা যদি numerical problem এটা লওঁ expenditure methodত কৰিম ওকে তাৰ কাৰণে এটা কি মেথড expenditure method বা income disposal method okay so numerical methodত তুমি যদি অংক এটা কৰা numerical problem solve কৰা তেতিয়া হলে তোমাৰ ইয়াত NF মই শর্টকে লিখিছো NFI net factor income from abroad দি দিছে তাৰ পিছত তোমাৰ NIT means শুদ্ধ পৰোক্ষ কৰ দি দিছে নাম্বার 3 private final consumption expenditure দিছে private final okay private final consumption expenditure okay this is number 4 net domestic capital formation net domestic capital formation okay number 5 ki dise consumption of fixed capital consumption of
fixed capital. Okay, number 6, net export. Net export. Number 7, government final consumption expenditure. Okay, government final consumption expenditure. Okay, তেতিয়া হলে ইয়াৰ ভ্যালু লিখিম, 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 ইয়াৰ ভ্যালু লিখিম। তেতিয়া হলে তোমাৰ net factor income from abroad দিছে -20 তাৰ পিছত তোমাৰ net indirect tax দিছে 120 তাৰ পিছত private final consumption expenditure দিছে 2000 net domestic capital formation দিছে 770 তাৰ পিছত consumption of fixed capital দিছে 130 okay তাৰ পিছত তোমাৰ interest net export দিছে -30 government expenditure দিছে 1100 okay so finally NFI দিছে -20 NIT 120 private final consumption expenditure 2000 net domestic capital formation 770 consumption of fixed capital 130 net export -30 government final consumption expenditure 1100 okay so অকমান ডাটা খিনি লিখি লৈছো লিখোতে অলপ সময় লাগে so আৰু ডাটা আছিল মই হিখিনি লিখা নাই যিখিনি একচুয়ালি ইনকাম মেথডৰ ডাটা ওকে আমি যেহেতু এক্সপেন্ডিচাৰ মেথডত কৰি আছো সো এক্সপেন্ডিচাৰ মেথডৰ কাৰণে যিখিনি লাগে সেইখিনি লিখিছো ওকে এতিয়া কোৱেশ্চন হল এক্সপেন্ডিচাৰ মেথডত তুমি জানা কি এক্সপেন্ডিচাৰ মেথডত তুমি জানা কি তুমি উলাব লাগিব প্ৰথম জিডিপি এমপি কৈছিলো যদি জিডিপি এমপি উলাব লাগে তাৰ কাৰণে তোমাৰ প্ৰাইভেট ফাইনেল consumption expenditure plus government final consumption expenditure plus gross domestic capital formation plus net export ekhini plus koriba means private final consumption expenditure government final consumption expenditure gross domestic capital formation aru net export বেসরকারি চূড়ান্ত উপভোগ ব্যয় সরকারের চূড়ান্ত উপভোগ ব্যয় মুঠ ঘৰুৱা মূলধন গঠন আৰু শুদ্ধ ৰপ্তানি ওকে সো সোয়াসন তেতে হলে এইখিনি বস্তু ইয়াত আছে না নাই হেতু চালেই হল তেতে হলে চাবা প্ৰথম কথা হল প্রাইভেট ফাইনাল কনজাম্পশন এক্সপেন্ডিচার আছে ন 2000 লিখিলো সরকারের চূড়ান্ত উপভোগ ব্যয় সোয়া আছে 1100 লিখিলো প্লাস gross domestic capital formation আছে নেকি সোয়া gross domestic capital formation নাই net domestic capital formation আছে ক্লিয়ার ইয়াত মই কথা এটা কবলৈ আছে যদি তোমাৰ gross domestic capital formation নাই তেতিয়ালে মই কৈছিল অকমান আগত ইয়াত gross fixed capital formation ৰ লগত তুমি inventory investment ক প্লাস কৰিবা কিন্তু কোৱেশ্চনটো হৈছে কি জানানে যদি gross fixed capital formation তথ্য থাকিলে হেতেন fixed capital formation তেতিয়া তাৰ লগত inventory investment plus কৰিলো হেতেন ওকে means gross fixed capital formation ৰ লগত inventory investment plus কৰিলো হেতেন কিন্তু কোৱেশ্চন হৈছে আমাৰ তথ্যত gross fixed capital formation নাই ক্লিয়াৰ আছে কি সোৱা net domestic capital formation আৰু net domestic capital formation যদি থাকে that means net domestic যদি থাকে ওকে তেতিয়ালে সদায় তুমি কি কৰিবা ফিক্সড থাকিলে ইনভেন্টৰি প্লাস কৰিবা কিন্তু যদি নেট ডোমেস্টিক আছে তে নেট ডোমেস্টিক থাকিলে এই গ্রস ডোমেস্টিক ক্যাপিটাল ফর্মেশন তো উলাবৰ কাৰণে নেট ডোমেস্টিক ক্যাপিটাল ফর্মেশনৰ লগত সদায় ডেপ্ৰিসিয়েশন কষ্ট প্লাস কৰিবা ডেপ্ৰিসিয়েশন কষ্ট মানে হৈছে কনজাম্পশন অফ ফিক্সড ক্যাপিটাল এজেটো ওকে দ্যাট মিন্স এটোই হৈছে কি ডেপ্ৰিসিয়েশন কষ্ট ওকে প্লাস কৰিবা তেতিয়া হলে তোমাৰ নেট ডোমেস্টিক ক্যাপিটাল ফর্মেশন আছে কিমান 770 এটো প্লাস দিলিছো আৰু
ডেপ্ৰিচিয়েশ্যন কিমান আছে চোৱা কনজাম্পশ্যন অফ ফিক্সড কেপিটেল মানে 130 ওকে সো এটো প্লাস কৰিলো প্লাস শুদ্ধ ৰপ্তানি এক্সপোৰ্ট মাইনাস ইম্পোৰ্ট মিন্স নেট এক্সপোৰ্ট আছে কিমান -30 সো -30 ক্লিয়াৰ এতিয়া তুমি এখিনি প্লাস কৰি দিয়া 2000 আৰু 1100 হৈছে 3100 প্লাস এখিনি যদি কৰা 000 হৈ গল এটো 770 হৈ গল এটো 7 আৰু এটো হৈ গল 8 কে 9 হৈ গল হয় না নহয় 900 তো প্লাসে মাইনাসে -30 তেতিয়া হলে এটো যোগ দি দিয়া 009 এটো 10 10 0 এটো হৈ গল 34 -30 হৈ গল তোমাৰ কিমান 3970 হয় না 3970 যে ওলাইছে দিস ইজ নাথিং বাট কি জিডিপি এমপি ক্লিয়াৰ আৰু এই জিডিপি এমপি যিখিনি ওলাইছে তাৰ পৰা তুমি কি কৰিবা ডমেষ্টিক ইনকামটো ওলাই দিবা ডমেষ্টিক ইনকাম মানে হৈছে কি এনডিপিএফসি এনডিপিএফসি লবৰ কাৰণে তুমি কি কৰিবা জিডিপি এমপিজি টো ওলাইছে তাৰ পৰা ডেপ্ৰিচিয়েশ্যন কষ্ট মাইনাস কৰিবা তাৰ পৰা তুমি এনআইটি মাইনাস কৰিবা ক্লিয়াৰ তেতিয়া হলে ই উলাল তোমাৰ 3970 ডেপ্ৰিচিয়েশ্যন কষ্ট আকৌ তোমাৰ ইয়াত আছিল তো অলৰেডি হেতু আকৌ লিখিবা কিমান 130 আৰু এনআইটি কিমান দিয়া আছে সোয়া এনআইটি আছে না নাই এ আছে সোয়া 120 তেতিয়া হলে 120 ইয়াত লিখি দিও ফাইনালি তোমাৰ কিমান হ'ব 3970 মাইনাস এটো প্লাস কৰি দিয়া 0 এটো 5 হল আৰু এটো 2 হল 250 ক মাইনাস কৰি দিয়া মাইনাস কৰিলে কিমান হ'ব 0 পৰা 0 এটো গল 7 পৰা 5 গল 2 9 পৰা 2 গল থাকিল 7 আৰু এফালে 3 means 3720 okay so 3720 হলাইছে কি কান্ট্ৰি খনৰ ডমেষ্টিক ইনকাম ক্লিয়াৰ এতিয়া মই এখিনি মুছি দিও ওকে স্ক্ৰিনশ্বট মাৰি লবা এতিয়া কোৱেশ্চন হৈছে এখিনি যদি তোমাৰ মুছি দিয়াতে এনএফআই কনসেপ্টটো মোৰ লাগিব এই -20 ওকে হেতু ৰাখি দিও তেতিয়া হলে ফাইনালি তোমাৰ এইখিনি সামৰ পৰা তোমাৰ ডমেষ্টিক ইনকাম পাই গলা কিমান 3720 এতিয়া কোৱেশ্চন হল তুমি ইয়াৰ পৰা যদি ন্যাশনাল ইনকাম উলোৱা ন্যাশনাল ইনকাম টু যদি ক্যালকুলেট কৰা means NNPFC এটো যদি ক্যালকুলেট কৰা তুমি কি কৰিবা ডমেষ্টিক ইনকাম NDPFC যেটো পালা তাৰ লগত নেট ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড ওকে এটোক তুমি প্লাস কৰিবা তেতিয়া হলে NDPFC তুমি কিমান পালা হেফালে সোয়া 3720 তাৰ লগত NFI কিমান পাইছা সোয়া -20 ওকে তেতিয়া হলে ফাইনালি ইয়াৰ পৰা এটো যদি গুছি যায় তেতিয়া হলে প্লাস মাইনাস -20 গুছি গল থাকিল 3700 okay so that 3700 crores যদি লিখা crores লিখিবা nothing but country খনৰ কি national income means country খনৰ ৰাষ্ট্ৰীয় বা জাতীয় আয় okay so under expenditure method তেতি হলে কি কইলো সোয়া এবাৰ ৰিপিট কৰিছো ইয়াত GDPMP উলালো GDPMP উলাবৰ কাৰণে কি কইলো private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation plus net export কইলো private final consumption expenditure লিখিলো gross domestic capital formation or value to হেফালে লিখিলো government final consumption expenditure লিখিলো net export লিখিলো গুটেইখিনি কৰি পেলাই তুমি পাই গলা GDPMP 3970 তাৰছত তুমি তাৰপৰা ডমেষ্টিক ইনকাম উলাই দিবা GDPMP - DC - NIT কৰি আলটিমেটলি পাই যাবা 3720 ওকে ফাইনালি NDPFC ডমেষ্টিক ইনকামৰ লগত তুমি NFI প্লাস কৰিবা পাই যাবা কান্ট্ৰিখনৰ ন্যাশনাল ইনকাম ক্লিয়াৰ তেতিয়া হলে এই তথ্যখিনি মই এফালে মাজত আকৌ লিখি দিছো সোয়া তাৰ মানে এক্সপেন্ডিচাৰ মেথডত প্ৰথমে তুমি কি কৰিছা GDP means GDP MP উলাইছা হয়নে নহয় তো GDP MP উলাবৰ কাৰণে তুমি কি কৰিছা GDP MP okay
তাৰ কাৰণে কি কৰিছা প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ গভৰ্ণমেণ্ট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ প্লাছ গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন প্লাছ নেট এক্সপোৰ্ট ওকে এইখিনি প্লাছ কৰিলা এইখিনিক যদি প্লাছ কৰিলা তেতিয়াহ'লে এইখিনিক প্লাছ কৰি কি পালা 2000 প্লাছ 1100 প্লাছ গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যনটো ডাইৰেক্ট নাই নেট ডমেষ্টিক আছিল আৰু মই কৈছোঁ নেট ডমেষ্টিক থাকিলে তুমি তাৰ লগত ডেপ্ৰিচিয়েশ্যন প্লাছ কৰিবা আৰু ডেপ্ৰিচিয়েশ্যন প্লাছ কৰিলে এইটো কৰিলোঁ এইটো হ'ল নেট ডমেষ্টিক তাৰ লগত ডেপ্ৰিচিয়েশ্যন প্লাছ নেট এক্সপোৰ্ট আছে মাইনাছত এইটো কৰিলোঁ ক্লিয়াৰ যদি এইটো কৰিলোঁ তেতিয়াহ'লে ফাইনেলি ইয়াৰ পৰা তোমাৰ ফাইনেল ভেলুটো মই লিখি দিওঁ খালি ইয়াৰ পৰা ফাইনেল ভেলুটো ওলাই গ'ল 3970 এতিয়া ইয়াৰ পৰা তুমি কি কৰিবা ডমেষ্টিক ইনকাম মিন্স NDP-FC ওলাই দেবা NDP-FC ওলাবৰ কাৰণে কি কৰিবা গ্ৰছ ডমেষ্টিক প্ৰডাক্ট মিন GDP-MPৰ পৰা ডেপ্ৰিচিয়েশ্যন কষ্ট মাইনাছ কৰিবা তাৰ পৰা NIT-ক মাইনাছ কৰিবা যদি হেতু কৰা তেতিয়ালে 3970 মাইনাছ ডেপ্ৰিচিয়েশ্যন আছিল কিমান 130 আকৌ লিখিলা মাইনাছ 120 NIT আছিল হেতু কৰিলে ফাইনালি তুমি পাই গলা 3720 ওকে এইটি ডমেষ্টিক ইনকামটো যেতিয়া পাই যাবা তুমি ফাইনালি পাই যাবা কান্ট্ৰিখনৰ কি NNP-FC মিন্স নেশ্যনেল ইনকাম হেতু কাৰণে কি কৰিবা ডমেষ্টিক ইনকাম NDP-FC লগত অলৱেজ ইউ এডেড NFI means net factor income from abroad okay তেতিয়াহ'লে এইটো হৈ গ'ল 3720 প্লাছ NFI আকৌ মাইনাছত আছিলে চাগে 20 তেতিয়াহ'লে 3720 গুচি গ'ল 00 this is nothing but 3700 is nothing but countries NNP-FC means national income বা ৰাষ্ট্ৰীয় আয় বা জাতীয় আয় ক্লিয়াৰ ওকে সো তোমালোকৰ এইখিনি চাগে স্ক্ৰীনত ভিডিওটো আহা নাই NNP-FC কেনেকৈ ওলালো মই ইয়াত কৈ দিছো NDP-FC GDP-MP minus depreciation cost minus NIT যাৰ ভ্যালু ওলাল 3720 ওকে আৰু 3720 কনসেপ্ট যেটো ডমেষ্টিক ইনকাম ওলাল তাৰ লগত কি কৰিবা ডমেষ্টিক ইনকামৰ লগত NFI টো প্লাস কৰিবা তো ডমেষ্টিক ইনকাম কিমান 3720 প্লাস NFI কনসেপ্ট মাইনাস 20 আছিল তো 3720 পৰা প্লাস মাইনাস মাইনাস 20 গুছি যাব 3700 ওকে তথাপি মই NNP-FC টো মই ওপৰত কৰি দিছো ওকে means NNP-FC বলা বস্তুটো ইয়াত কৰি দিছো এই তলৰ খিনি NNP-FC টো মই ওপৰত লিখি দিছো আকৌ ন তাৰমানে তুমি NDP-FC ওলাইছিলা NDP-FC যেটো ওলাইছিল সেইটো ওলাইছিল তাৰ পিছত NNP-FC মানে নহয় NNP-FC যেটো কনসেপ্ট এটো ওলাবৰ কাৰণে তুমি কি কৰিবা NDP-FC প্লাস NFI ওকে সো এই বস্তুটো প্লাস কৰিবা তেতিয়া হলে ইয়াত তোমাৰ NDP-FC ওলাল এইটো প্লাস NFI আছে -20 ওকে তেতিয়া হলে 3720 প্লাস 7 আছে -20 finally ওলাই গ'ল 3700 crores okay so this is nothing but country key national income okay so okay I think বুজি পাইছা হয় না তেতিয়া হলে ৰিভিজন কৰিব যাওতে এক্সপেন্ডিচাৰ মেথড বা ইনকাম ডিসপোজাল মেথডত আমি কি কৰিলো there are three unknown facts means তিনটা স্টেপ আমি ভালকে বুজিলো only just you follow three steps okay first you find out GDP-MP under expenditure method GDP-MP ওলাবৰ কাৰণে পুটুককে মই কৈ দিছো আকৌ গুটেইখিনি ওকে তেতিয়ালে GDP-MP ওলাবৰ কাৰণে তুমি কি কৰিবা private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation plus net export হেইনি প্লাস কৰিবা GDP-MP পাবা লগতে এটো কম gross domestic capital formation to যি ডাইৰেক্ট নোপোৱা net domestic পোৱা তাৰ লগত depreciation প্লাস কৰিবা আৰু যি gross fixed পোৱা ডেটা তেতিয়ালে তাৰ লগত inventory investment to প্লাস কৰিবা ক্লিয়াৰ আৰু তাৰ লগত নেট এক্সপোৰ্ট প্লাস কৰিবা ক্লিয়াৰ হেখিনি কইলে GDP-MP পাবা আৰু ফাইনালি GDP-MPৰ পৰা তুমি ডমেষ্টিক ইনকাম NDP-FC ওলাব লাগিব আৰু NDP-FC ওলাবৰ কাৰণে অলৱেজ ইউ ডিডাক্ট ডেপ্ৰিচিয়েশ্যন কষ্ট এণ্ড NIT ফ্ৰম GDP-MP ওকে পাই যাবা ডমেষ্টিক ইনকাম NDP-FC ক্লিয়াৰ when you already find কি NDP-FC তাৰ পৰা তুমি ন্যাশনাল ইনকাম means NNP-FC তুমি ওলাই লব পাৰিবা কেনেকা NDP-FC domestic income যেটো বুলি আমি জানো সেই domestic income লগত ওকে net factor income from abroad means NFI concept of plus কৰিবা যে প্লাসত থেকে প্লাস কৰিবা মাইনাস থেকে মাইনাস কৰিবা বাট ফর্মুলা প্লাস দিবা ওকে ফাইনালি তোমাৰ ওলাই যাব কিমান
কি যিখিনি কাণ্ট্ৰিৰ নেশ্যনেল ইনকাম মিন্স আমাৰ অংকটোত নেশ্যনেল ইনকাম ওলাইছে 3700 means 3700 crores আছে যেনিবা মই crores ইয়াত লিখা নাই 3700 crores okay so this is the process key to calculate national income or domestic income by following expenditure or income disposal method hobo ta ajile moi national income chapter to finally close koribo bisarisu jodi kiba hudibo loga thake hudiba moi nishoy ako discuss kori dim hobo next class ot ami notun eta chapter loi jam macroeconomics or class 12 for okay আমি রিভিউ বা রিভিজন হে কৰি আছো হেখিনি বস্তু আমি স্টেপ বাই স্টেপ আগবাঢ়িম নেক্সট ক্লাছত আমি কি কৰিম আমি ডেফিনেটলি হেতুলৈ ডিসকাস কৰিম নেক্সট ক্লাছত তো আজিলে মই ইয়াতে বস্তুটো স্টপ কৰিছো ওকে সো টুডে উই ফাইনালি ক্লোজ দা চ্যাপ্টার ন্যাশনাল ইনকাম ওকে হ'ব ধন্যবাদ